আৰু মোৰ লগত আছে এয়া প্ৰস্তুতি পৰাশৰ বা আৰু সুদূৰ মাণ্ডাকাটলৈ গৈছিলোঁ তেওঁলোকে কেনেকৈ ইমান কষ্ট কৰে কেনেকৈ এখন নাটক মঞ্চস্থ কৰাৰ আগত তেওঁ নিজৰ ঘৰৰ চাৰিওকাষত বহি ৰখি ৰিহাৰ্চেল কৰি অসমবাসীৰ কাৰণে ওলাই আহে সেইবোৰ চাব গৈছিলোঁ আৰু চাই আহি মই সেইদিনা যোনখন নাটকৰ ৰিহাৰ্চেল চাইছিলোঁ সেইখন নাটকে আজি মই চাইছোঁ চ' যি পালোঁ আল্টিমেট পালোঁ বা কি ক'ব আমাৰ অভিজ্ঞতা খুব ভাল এই গোটেই বছৰটোৱে একদম আৰম্ভণিৰ পৰাই টেকনিকেলি বহুত কৰা গৈছে নাটককেইখনত অকল মোৰ্টেজ মোৰ নহয় বেউলাতো বহুত কৰিছে প্ৰডাকশ্যনৰ আমি কাম অৰ্ধাঙ্গিনীখন নাটকীয় খুব এখন কালি চাইছিলনে অৰ্ধাঙ্গিনীখন নাটকীয় একদম মানে সামাজিক হেৰি থকা চেঞ্চিবল এখন নাটক আৰু অৰ্ধাঙ্গিনী আৰু তিনিখনৰে খুব ৰসটো বেলেগ হোৱাৰ কাৰণে একদম আৰম্ভণিৰ পৰাই এবাৰ তিনিখন নাটকতে দৰ্শক সাংঘাতিক আমাৰ আৰু সেইটোৱে লাগে সেইটো কাৰণে চেষ্টা কৰি থাকোঁ আৰু আৰু প্ৰতি বছৰে দৰ্শক অৱশ্যে আবাহনত থাকেই আমাৰ সেইখিনি আশীৰ্বাদ আমি পাই আহিছোঁ দৰ্শকে ইমান আদৰ স্নেহ আমাক দিয়ে আহিছে আমি তাৰ কাৰণে সদায় কৃতজ্ঞ দৰ্শকৰ ওচৰত তাৰ এই বছৰ অকণমান বস্তুটো বেলেগ হৈছেগৈ চাগে অলপ বেলেগ ৰস পাইছে মানুহে চাবলৈ ইয়াতো এতিয়া পাথৰীত যদিও এতিয়া এনুৱেল পৰীক্ষাবোৰ আগত আহি আছে এনেকুৱা সময়ত সচৰাচৰ অকণমান কম হয় মানুহৰ সমাগম ছেকেণ্ড শ্ব'বোৰ অলপ কম হয় কিন্তু এতিয়া আমি কণ্টিনিউ ছেকেণ্ড শ্ব' কৰিয়ে আছোঁ মানুহখিনিয়ে চাবলৈ আহিছে সেইটো ডাঙৰ কথা আমাৰ কাৰণে ইউনিক পাইছে আচলতে থিয়েটাৰ সকলোৱে চায় দুখন স্ক্ৰীণৰ পৰ্দাত সকলোৱে চায় কিন্তু সেই গেলেৰী থকা সকলো মন যায় যে বাঘজনী অকণমান ওচৰত চাব পৰাহেঁতেন সেই অভিনেতাজনীক ওচৰত চাব পৰাহেঁতেন আৰু সেইটো পদক্ষেপ লৈছে আজি এবাৰ আবাহন থিয়েটাৰ কাৰণ গেলেৰীৰ মাজৰ পৰা আহে বা গেলেৰীৰ মাজলৈ যায় বা ৰাইজৰ মাজৰ পৰা আহে বা সেইটো বৰ ইউনিক লাগে কিন্তু দৰ্শকখিনিক এটা অংগ কৰি লৈছোঁ নাটকখনৰ এইখন বিশেষকৈ মোৰ্টেজ মোৰ মৰমত দৰ্শকখিনি এটা অংগ নাটকখনৰ এটা মানে চলি থকা নিচিনা সেইটো এটা বেলেগ ৰস এটা পাইছে মানে নতুন নতুন বস্তুটো পাইছে যে আৰু লাহে লাহে তেনেকৈ গ্ৰেজুৱেল অকণমান আপগ্ৰেডেশ্যন লাগিব টেকনিকেল কিছুমান বস্তু হয় আৰু বাঘ লগ পাইছিলোঁ কিবা এবছৰৰ আগত খুব ধুনীয়াকৈ একদম ভালকৈ এবছৰ নহয় ডেৰ বছৰ দুবছৰ হ'ল দুবছৰে হ'ল হয় জয়মতী বছৰ পাইছিলি মই তাৰপিছত মাণ্ডাকাটা গ'লো আৰু ভালকৈ জানিলোঁ আৰু আজি ইয়াত কি ক'ব ভাল বঢ়িয়া তোৰ প্ৰগ্ৰেছটো দেখিও ভাল লাগিছে কাম যে কৰি আছোঁ ইমান বঢ়িয়াকৈ আমি আকৌ অপেক্ষা কৰিম মাত্ৰ আপোনাৰ এটা কম যদিও থিয়েটাৰ চাবলৈ সময় নাপায় এটা বছৰত এই তিনিদিন আবাহনখন চাওক সেই মজা এদিনতে লাভ কৰিব সেইটো মোৰ পৰা ডিমাণ্ড থাকিল শুভেচ্ছা থাকিলে অনাগত দিনত ভাল হৈ যাওক আৰু বাই বাই